বড় সহজ নির্বাচন নহয়, কারণ বিজেপি এই দলটো এফালে দি তেওঁলোকে অতি ধনবন্ত দল, বহুত টকা কাজ আপি দিয়া যিগৰাকী জাতীয় খলনায়ক সেইগৰাকীয়ে বিজেপি দলৰ। এইবাৰ লুইণজ্যোতি গগৈ দুৰ্দান্ত ভাষণ হয়। লুইণজ্যোতি গগৈ এইবাৰ বেলেগ এটা ৰূপত দেখিবলৈ পোৱা গৈছে। আৰু আপোনালোকে কমেণ্টত জনাব যে আপোনালোকে কোনে কোনে লুইণজ্যোতি গগৈ ভাল পায়, আচলতে লুইণজ্যোতি গগৈ ভাষণ শুনি আপোনালোকে কেনেকুৱা পায় সেই কথাটো জনাব আপোনালোকে। কাৰণ আমাৰ অসমত কেইজনমান এনে ব্যক্তি আছে যি ব্যক্তি ভাষণ শুনিলে আপোনালোকৰ আচলতে মোৰ বুলি নহয় সকলোৱে শুনি ভাল পায়। তেওঁলোকৰ কথাবিলাকত আচলতে স্পষ্টবাদী ফুটি উঠে, নহয় জানো? তেওঁলোকৰ সুন্দৰ ভাষণেৰে ৰাইজৰ আচলতে মন জিকিবলৈ তেওঁলোক সক্ষম হয়। গতিকে আমাৰ অসমত কোন কোন এইকেইজন যুৱক হয়তো আপোনালোকে গম পাইছেই, আপোনালোকক নতুনকৈ মই কোৱাৰ দৰকাৰ নাই। ভাষণটো আপোনালোকে শুনক আৰু নতুনকৈ অহা সকলে মোৰ চেনেলটোত এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে চাওক। আৰু বৰ সহজ নিৰ্বাচন নহয়, কাৰণ বিজেপি এই দলটো এফালে দি তেওঁলোকে অতি ধনবন্ত দল, বহুত টকা পইচা থকা দল, আনফালে নিৰ্বাচনত জিকিবৰ কাৰণে যিকোনো ধৰণৰ তেওঁলোকে কাম কাজ কৰে, টকা পইচাটো মানুহক বিলায়, তাৰ লগে লগে ভয় ভাবুকি খুৱায়, ব্লেকমেইলিঙৰ ৰাজনীতি কৰে, আনকি প্ৰশাসন পুলিচক ব্যৱহাৰ কৰিও তেওঁলোকে বিভিন্ন ধৰণে নিৰ্বাচনত জিকিবলৈ তেওঁলোকে চেষ্টা কৰে। তেনেকুৱা এটা সময়ত আমি বিৰোধী ঐক্য মঞ্চ সকলো ৰাজনৈতিক দল একেলগ হৈছোঁ। কংগ্ৰেছ দল, জাতীয় কংগ্ৰেছ দল আছে, ৰাইজৰ দল আছে, CPI CPM আছে, তাৰ লগে লগে CPI ML আছে, ফৰৱাৰ্ড ব্লক আছে, NCP আছে, শিৱসেনা আছে, অল পাৰ্টি হেলথ লিডাৰ্চ কনফেডাৰেশ্যন আছে, সকলোৱে মিলি আমাৰ অসমৰ সকলো উজনি নামনি বিভিন্ন প্ৰান্তৰ আনকি পাহাৰীয়া অল পাৰ্টি হেলথ লিডাৰ্চ কনফেডাৰেশ্যন সকলোৱে সন্মিলিতভাৱে আমি এইবাৰ নিৰ্বাচনত খেলিছোঁ। সেইকাৰণে সকলোৱে মই উমৈহতীয়া প্ৰাৰ্থী, ডিব্ৰুগড় লোকসভা সমষ্টিৰ এগৰাকী সন্মানীয় লোকসভা সমষ্টি, ভাৰতবৰ্ষৰ একেবাৰে পূব প্ৰান্তত থকা সমষ্টি, গতিকে এই সমষ্টিৰ প্ৰাৰ্থী হিচাপে আমাৰ বিৰোধী ঐক্য মঞ্চই মোক মনোনীত কৰিছে। অসমৰ ৰাইজেও সকলোৱে আস্থা ৰাখিছে, বিশ্বাস ৰাখিছে যে এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত এখন যুঁজ হ'ব, এঘৰি যুঁজ হ'ব, এই কথা সকলোৱে জানে। আৰু মই ৰাইজৰ যি উৎসাহ উদ্দীপনা দেখিছোঁ এইবাৰ এই নিৰ্বাচনত, ৰাইজৰ যিটো সহায় সমৰ্থন আমি সকলোৱে ইতিমধ্যে কৈছোঁ যে এইবাৰ আমি নিৰ্বাচনত যুঁজিম আৰু নিৰ্বাচনত আমি জিকিম। ৰাইজৰ ওচৰত মই বৰ দীঘলীয়া কথা নকওঁ, সকলো মোৰ চিনাকি মানুহ যিহেতু, গতিকে আশীৰ্বাদ বিচাৰিহে আহিছোঁ। আপোনালোকে সকলোৱে আশীৰ্বাদ ৰাখিব, তাৰ লগে লগে কামো কৰিব লাগিব, দায়িত্বও দিছোঁ। লাইপুলিততো মই সকলো মানুহৰ ভোট পামেই, লাইপুলি পঞ্চায়তত, কিন্তু লাইপুলি পঞ্চায়তত আপোনালোকে থাকিব নালাগে। ইয়াত এই পঞ্চায়তৰ পৰা নিজৰ চাৰিওফালে চিনাকি যিমান আছে, আমাৰ গাঁৱত বহুত বোৱাৰী আছে, আমাৰ বৌ আছে, ভাই বোৱাৰী আছে, ভতিজা বোৱাৰী আছে, নিজৰ নিজৰ গাঁৱলৈ অঞ্চললৈ গৈ আপোনালোকে ভোট বিচাৰি যাব লাগিব। ভোট এইকাৰণে জাতি ৰক্ষা কৰিবৰ কাৰণে, আমাৰ যিগৰাকী প্ৰাৰ্থী ইয়াত দিছে বিজেপি, এই প্ৰাৰ্থীগৰাকী যোৱাবাৰ যেতিয়া আপোনালোকে সকলোৱে গাঁৱৰ মানুহে কাৰ বিৰোধী জন আন্দোলনত জড়িত হৈছিল, কাজ আপি দিয়া যিগৰাকী জাতীয় খলনায়ক সেইগৰাকীয়ে বিজেপি দলৰ প্ৰাৰ্থী, পাঁচগৰাকী মানুহক গুলিয়াই হত্যা কৰা, শ্বহীদৰ নিধন যজ্ঞ কৰা, সেই যজ্ঞৰ আহুতি দিয়া মূল ব্যক্তিগৰাকী বিজেপি দলৰ প্ৰাৰ্থী। গতিকে এই উত্তৰটো EVM মেচিনত যেতিয়াই ভোট দিব, ইয়াৰ উত্তৰ মোৰ পক্ষত ভোট নহয়, এই ভোটটো অসমৰ মানুহক, অসমীয়া জাতীয় জীৱনক কৰা অন্যায়ৰ বিৰুদ্ধে ভোট। আৰু সেইকাৰণে এই দায়িত্ব আপোনালোকে সকলোৱে পালন কৰিব লাগিব। আৰু সেইকাৰণে মই ৰাইজক কৈছো যে আপোনালোকে সকলোৱে মোকো মৰম কৰিব, আশীৰ্বাদ দিবই, কিন্তু বিভিন্ন অঞ্চললৈ গৈ, ডিব্ৰুগড় লোকসভাৰ প্ৰতি 10টা বিধানসভা সমষ্টি আছে, মাৰ্ঘেৰিটাত যাৰ মিতিৰ কুটুম আছে, যাৰ বংশ পৰিয়ালৰ মানুহ ঢুলীয়াজানত আছে, যাৰ মাকুমত আছে, যাৰ ডিগবৈ তিনিচুকীয়াৰ বিভিন্ন অঞ্চলত আছে, যাৰ নাহাৰকটীয়াত কাৰোবাৰ মিতিৰ বা বংশৰ মানুহ আছে, যাৰ কোনোবা কিংখন বা খৰাং সমষ্টি আছে, আগৰ মৰাণ সমষ্টি, ডিব্ৰুগড় লাহোৱাল আৰু চাবুৱা, এই সমষ্টিসমূহত আপোনালোকৰ যাৰ চিনাকি আছে, মিতিৰ আছে, বংশ পৰিয়াল আছে, ইষ্ট কুটুম্ব আছে, সকলোকে এই বাৰ্তা দিব লাগিব যে আমি এইবাৰ এঘৰি যুঁজিবৰ কাৰণে আহিছোঁ আৰু আমি সকলোৱে সন্মিলিতভাৱে যুঁজিছোঁ। একতাত শক্তি আছে বুলি কৈছে, এক হৈ থাকিলে তাত জোৰ আছে, শক্তি আছে, আৰু এইটোৱে ভয় খায় বিজেপিয়ে। আমাৰ ৰাইজ এই অঞ্চলৰ লাইফুৰি বৃহত্তৰ পঞ্চায়তৰ আমাৰ গাঁৱৰ সকলো ৰাইজ এক হৈ আছে, সেইকাৰণে বিজেপিৰ প্ৰাৰ্থীগৰাকী আহিম বুলি আহিব পৰা নাই, ভয় খাই আছে, আহিম আহিবলৈ বিচাৰিছে, মই ভাবিছোঁ আহক, একো কথা নাই, আমি বেয়া নাপাওঁ। আপোনালোকক আপুনি অহাৰ লগে লগে ৰাইজে সুধিব আমাৰ যে অসমীয়া পাঁচগৰাকী যুৱকক গুলিয়াই মাৰিলে আপুনি মনে মনে কিয় আছিল, এবাৰ ক্ষমা কৰিবনে অসমৰ ৰাইজক বুলি ৰাইজে সুধিব, ৰাইজে সুধিব কাৰণে জাপি দি আমাৰ মাটি ভেটি কৃষ্টি সংস্কৃতি অসমীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যত ধ্বংসৰ মুখলৈ খেলি দিলে, জাতীয় ধ্বংস যি যজ্ঞ হৈছিল এই যজ্ঞত যে আপুনি বহি বহি এনেকৈ আহুতি দিছিল, মনে মনে আছিল তাক, আপুনি সেই গোটেই কথাটোক লৈ আপুনি ক্ষমা খুজিবনে, অসমৰ সমাজক লাইভ বুলি খুজিব নালাগে,
অসমৰ জাতীয় জীৱনক খুলক, অসমৰ চাৰিওফালে তেখেতে কৈ থাকে নে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম সকলোকে থকা মানুহক, বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম সকলোকে থকা মানুহক ক্ষমা খোজক। তাখন জাপি দিয়াৰ সময়ত মই একো কৰিব নোৱাৰিলো, একেবাৰে দুৰ্বল মানুহৰ দৰে, দিল্লীৰ চাপি দিয়া পুতলাৰ দৰে, দিল্লীৰ ওচৰত আঁঠু লৈ জীয়াই থকা মানুহৰ দৰে মই মনে মনে থাকিব লগা হ'ল। ৰাইজ মোক বেয়া নাপাব, মই বৰ দুৰ্বল মানুহ, এইবুলি ক্ষমা খুজিব লাগিব। গতিকে ৰাইজ আমি এই নিৰ্বাচনত সেইকাৰণে আমি নিৰ্বাচন খেলিছো, আমি নিৰ্বাচন খেলিছো, কিন্তু তাৰ লগে লগে নিৰ্বাচনৰ লগত কেৱলমাত্ৰ মই সাংসদ হ'ম, মই বিৰোধী ঐক্য মঞ্চৰ পৰা এম পি হৈ দিল্লীলৈ যাম, এই কেৱলমাত্ৰ এই কথাটোক লৈ নিৰ্বাচন খেলা নাই। আমাৰ এই নিৰ্বাচনৰ লগত আমাৰ জাতিটোৰ ভৱিষ্যতৰ প্ৰশ্ন জড়িত হৈ আছে। নিৰ্বাচন পাঁচ বছৰ মূৰে মূৰে আহে, মন্ত্ৰী আহে যায়, বিধায়ক সাংসদ আহে যায়, বহু বিধায়ক আৰু সাংসদ এই এনেকুৱা ধৰণৰ আমাৰ এই খেলপথাৰ ফিল্ডবোৰতে তেওঁলোকৰ পদধূলা বহুবাৰ পৰিছে, নামঘৰত পৰিছে, বিভিন্ন বিহুৰ বিভিন্ন মঞ্চত পৰিছে। নেতা এনেকে ৰাজনৈতিক যিসকল বিধায়ক সাংসদ আহে যায়, কিন্তু আমি আমাৰ জাতিটো সদায় জীয়াই ৰাখিব লাগিব। জাতিটো জীয়াই ৰাখিবৰ কাৰণে প্ৰয়োজনীয় দায়িত্ব আৰু কৰ্তব্য, আৰু জাতিৰ হৈ যুঁজিব পৰা কোনোবা নহয় কোনোবা মানুহ লাগিব। আমাৰ মনৰ কথা ক'বলৈ কোনোবা লাগিব, যুঁজিবলৈ কোনোবা মানুহ লাগিব, আৰু মনত ৰাখিব জাতিটো আমাৰ সমাজখন থাকিলেহে আপোনাৰ মোৰ গুৰুত্ব আৰু অস্তিত্ব আছে। জাতি যদি নাই, কোনো ৰুণ গলৈ কোনো অস্তিত্ব নাই, কোনো শিৱনাথ চেতিয়াৰো অস্তিত্ব নাই, ভৱেন বৰুৱাৰ কোনো অস্তিত্ব নাই। জাতি থাকিলে, মাটি থাকিলে, ভাষা কৃষ্টি সংস্কৃতি থাকিলেহে আমিবোৰ আমাৰ কাৰোবাৰ নহয় কাৰোবাৰ চিনাকি আছে, গুৰুত্ব আছে। আৰু সেইকাৰণে এই যুঁজখন মাটি জাতি ৰক্ষা কৰাৰ যুঁজ, এইখন যুঁজ আমাক কৰা অন্যায়ৰ বিৰুদ্ধে যুঁজ। আমাক যে বিভিন্ন বস্তু বাহিনীৰ দাম বঢ়াই দিলে, আমাৰ যে বিদ্যুতৰ মাচুল নগৰ বঢ়ালে, আমাৰ খাজানালে পাঁচগুণ বঢ়ালে, আমাৰ আমি খোৱা দৰৱৰ দাম যে বঢ়াই দিলে, এইবোৰৰ উত্তৰ এইবাৰ নিৰ্বাচনত EVMৰ মেচিনত দিব লাগিব। গতিকে ৰাইজ মই দীঘলীয়া কথা একো নকওঁ, আপোনালোকৰ সকলোৰে আশীৰ্বাদ বিচাৰিছো, মৰম বিচাৰিছো, শুভেচ্ছা বিচাৰিছো, আৰু তাৰ লগে লগে দিহা পৰামৰ্শ বিচাৰিছো, অভিভাৱকত্ব বিচাৰিছো। আপোনালোকৰ নিজৰ ল'ৰা বুলি যিকোনো কথা আপোনালোকে ক'ব পাৰিব, আৰু আগন্তুক দিনসমূহত মই কেনেকৈ আগবাঢ়ি যোৱা উচিত, আমি কেনেকৈ আগবাঢ়ি যোৱা উচিত, সেই সম্পৰ্কত দিহা পৰামৰ্শ দিব বুলি আশা ৰাখি, ইমান প্ৰতিকূল বতৰৰ মাজতো, বৰষুণৰ মাজতো ৰাইজে ইমান দীঘলীয়া সময় ৰৈ থাকিলে, এঘণ্টা দুঘণ্টা নহয় তিনি ঘণ্টাতকৈ বেছি ৰাইজ হৈ আছে, এইটোৱে প্ৰমাণ কৰে যে জাতীয় জীৱনৰ প্ৰতি মানুহৰ দায়বদ্ধতা কিমান। এই অঞ্চলৰ ৰাইজৰ, আমাৰ অসমৰ ভৱিষ্যত, অসমীয়া মানুহৰ ভৱিষ্যতৰ কাৰণে ওলাই আহিছে এই এই সপোন, এই আবেগক আমি সকলোৱে শ্ৰদ্ধা কৰিব লাগিব। আমাৰ যিসকল নেতা আছে তেওঁলোকে এই যিটো জাতীয় আবেগ, এই যিটো আমাৰ প্ৰতি, অসমৰ প্ৰতি, অসমীয়া মানুহৰ প্ৰতি ভাল পোৱাৰ দায়িত্ব যিসকল আমাৰ ৰাইজৰ আছে, এই আবেগ আৰু এই ভালপোৱাক যাতে অসমৰ প্ৰতিগৰাকী নেতা বা আমাৰ বিৰোধী ঐক্য মঞ্চৰ যিসকল নেতা আছে সকলোৱে যাতে মনত ৰাখে, হৃদয়ংগম কৰে, উপলব্ধি কৰে। কাৰণ এইবোৰৰ মানুহৰ সকলো মানুহে মৰমত চুলিত হাত বোলাই দিয়া যিটো কথা, এই আবেগক আমি সকলোৱে সন্মান আৰু শ্ৰদ্ধা কৰিব লাগিব। যিসকলে এই চকুলো পাহৰিছে, ৰাইজৰ চকুলো, জনতাৰ চকুলো, ৰাইজৰ মৰম ভাল পোৱা, ৰাইজৰ আশীৰ্বাদ, ৰাইজৰ আশীষ, ৰাইজে মূৰত হাত বোৱাই দিয়া এই আশীৰ্বাদ যিসকলে পাহৰিছে, সেইসকলক জাতিয়ে সময়ৰ বালিত তেওঁলোকৰ নাম বিশ্বাসঘাতক, প্ৰতাৰক আৰু গাদ্দাৰ বুলি লিপিবদ্ধ কৰি যাব। গতিকে মই সকলোকে আহ্বান জনাইছো, জাতীয় যি ভাৱাবেগ, জাতীয় যি আবেগ, ইয়াৰ প্ৰতি যাতে অসমৰ আমাৰ সকলো নেতাই, ৰাজনৈতিক নেতাই যাতে মনত ৰাখে, সকলোৱে যাতে এই কথাবোৰ উপলব্ধি কৰে, তাৰ কাৰণে সকলোকে আহ্বান জনাই মই আপোনালোকক সকলোৰে সহায় সহযোগিতা, অহা দহটা দিন, বেছি দিন নাই, আৰু তাৰ পোন্ধৰটা দিন আছে, যদি বিহু আছে তেতিয়া আপোনালোকে পিঠা পনা বনাব লাগিব, ধান ৰ'দত দিব লাগিব, ধান ফালিব লাগিব, কোমল চাউল বনাব লাগিব, সান্দহ খুন্দিব লাগিব। গতিকে পাঁচটা দিন আপোনালোকক ৰেহাই দিছোঁ, দহটা দিন আমাক দিলেই হ'ব, দহটা দিন মোক নালাগে, জাতিটোক লাগে, অসমৰ জাতীয় জীৱনত লাগে, দহটা দিন দিয়ক। লাইফুলিত আৰু প্ৰচাৰ কৰিব নালাগে, লাইফুলিৰ পৰা বেলেগ বেলেগ যাওক, যদি যাবও নোৱাৰে, আপোনাৰ হাতত এই ব্ৰহ্মাস্ত্ৰটো আছেই নহয়, বিজ্ঞানীয়ে দিয়ে এই ব্ৰহ্মাস্ত্ৰটো, গতিকে এইটো লৈ আপোনালোকে এইটো সদ্ব্যৱহাৰ কৰি, মানে দিনে পঞ্চাছটামান ফোন যদি কৰে, যিমান পাৰে, ত্ৰিছৰ পৰা পঞ্চাছটা, ত্ৰিছটাকৈ কৰিলে 10 দিনত 300, আৰু 50টাকৈ কৰিলে 10 দিনত 500, 500 মানুহক যিসকলক ফোন কৰে তাৰে যদি 300 মানুহেও দিয়ে, 60%, 60% ভোট দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ আহিলেও ৰুণজ্যোতি গগৈ ঘৰুৱাব নোৱাৰে। গতিকে ৰাইজক সকলোকে মই সেৱা নকৰিলে ধন্যবাদ জনাইছোঁ, ভকত বৈষ্ণৱ আছে, জ্যেষ্ঠ নিচাদুসকল আছে, আমাৰ সকলোকে মই শ্ৰদ্ধা জনাইছোঁ, সেৱা জনাইছোঁ, আশীৰ্বাদ দিব যাতে সদায় যুঁজি থাকিব পাৰোঁ, সদায় অসমৰ কাৰণে, অসম মাতৃৰ কাৰণে যাতে সদায় সেৱা আগবঢ়াই থাকিব পাৰোঁ। অসম মাতৃৰ পূজাৰ বেদীত পুৱা গধূলি দিন নিশা সদায় যাতে পূজা অৰ্চনা কৰি থাকিবলৈ গোটেই জীৱন, উৰেটো জীৱন, যিমান দিন জীয়াই থাকিম,
সিমান দিন যাতে সুযোগ পাও, সিমান দিন যাতে কোনো কারণে নিজের আদর্শ, নিজের লক্ষ্য, নিজের দর্শনের পর যাতে আঁতরি আসবলগা নয়, রাইজে কেউ বিশ্বাসঘাতক আর প্রতারক বলে কোবা যাতে পরিবেশ আর সুযোগ নাপায়, রাইজক গাদ্দারি করা বলে কেউ কোয়ার যাতে সুযোগ নাপায়, তার কারণে আপনাকে আশীর্বাদ প্রদান করবে। এইখিনিকে কই পুনর্বার আপনার ওসব পুনের শ্রদ্ধা জানাই মই আগন্তুক যখন যুজ, এখন যুজ মোর যুজ নয়, আপনার সকলের যুজ বলে সকলে গ্রহণ করে নির্বাচনী যুজ খন সকলে যাতে অংশগ্রহণ করে, সকলে যাতে আগবাহি আহে তাকে আহ্বান জানাই। আর ইমান দেরিলেকে বরষুণের মাজত রয়ে থাকিব লগা হওয়ার কারণে মই আপনার ওসব ক্ষমা পুনর্বার বিচারি মই মোট বক্তব্য সামরণি মারিছো। ধন্যবাদ, জয় অসম।